Hello everyone, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে নাৱাবি সেৱৈৰ ৰেচিপিটো লৈ আহিছো। এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমতে মই মিহি সেৱৈৰ পেকেট লৈছো 150 গ্ৰামৰ, কাজু আৰু আলমণ্ড অলপমান লৈছো। আপুনি যি ড্ৰাই ফ্ৰুট ভাল পায় সেইখিনি ইউজ কৰিব পাৰে। আধা কাপতকৈ কম ইয়াতে মই চেনি লৈছো, 1 কাপ মিল্ক পাউডাৰ লৈছো, ইয়াতে 1 লিটাৰ গাখীৰ লৈছো, 2 চামুচ কৰ্ণফ্লোৰ লাগিব, ইলাইচি কেইটামান আৰু ঘিউ 6 চামুচ লম। এই ৰেচিপিটোৰ কাৰণে একদম মিহি সেৱৈটো ব্যৱহাৰ কৰিব। ফ্ৰাই কৰাৰ আগতে সেৱৈখিনি সৰু সৰুকৈ ভাঙি লম। এতিয়া কেৰাহী এখনত ঘিউ 1 চামুচ দি অলপ সময় গৰম কৰি লম। কাজু বাদামখিনি এতিয়া ইয়াতে দি ভালদৰে ভাজি লম। গেছটো মিডিয়াম লোত ৰাখি এইখিনি 2 মিনিট সময়ৰ কাৰণে ভাজিব। কাজু বাদামখিনি গোল্ডেন ব্ৰাউন হোৱাৰ লগে লগে প্লেট এখনত উলিয়াই লম। এতিয়া একেখন কেৰাহীতে 5 চামুচ ঘিউ দি অলপ সময় গৰম কৰি ল'ব। সৰু সৰুকৈ ভাঙি থোৱা সেৱৈখিনি কেৰাহীখনতে দি ল'ম। গেছটো মিডিয়াম টু লোত ৰাখি সেৱৈখিনি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ম। সেৱৈখিনি ভাজি থকাৰ সময়ত ভালদৰে চাৰিওফালে ভাজিব, নহ'লে পুৰি যোৱাৰ সম্ভাৱনা থাকে। সেৱৈখিনি ভাজিবৰ কাৰণে ৰিফাইন তেলৰ ব্যৱহাৰ নকৰি ঘিউ বা বাটাৰ ব্যৱহাৰ কৰিব। তেতিয়া সেৱৈখিনিৰ পৰা এটা ধুনীয়া গোন্ধ আহে। মই ইয়াত আধা চামুচ ৰেড ফুড কালাৰ ব্যৱহাৰ কৰিছো। এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া বাটি এটা ডাঙৰ চামুচেৰে 3 চামুচ পাউডাৰ চুগাৰ লৈছো। এতিয়া এইখিনিত 4 চামুচ পানী দি ভালদৰে মিক্স কৰি ল'ম। গেছটো লোত ৰাখি চেনি পানীখিনি সেৱৈখিনিৰ ওপৰত ঢালি দিছো। যেতিয়ালৈকে চেনি পানীখিনি ভালদৰে সেৱৈখিনিৰ লগত মিহলি হৈ নাযায় তেতিয়ালৈকে ভালদৰে ভাজি থাকিব। চেনি পানী ব্যৱহাৰ কৰোঁতে তাতে বেছি পানী ব্যৱহাৰ নকৰিব, নহ'লে সেৱৈখিনি গোটা বান্ধি যাব। ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি সেৱৈখিনি বেলেগ এটা বাটিত উলিয়াই লৈছো। কেৰাহী এখনত 1 লিটাৰ গাখীৰ দি লৈছো। এতিয়া গাখীৰখিনি ভালদৰে উতল আহিবলৈ দিম। কাজু বাদামখিনি মিহি মিহিকৈ কাটি ল'ব। বাটি এটাত আধা কাপ গাখীৰ লৈছো। এতিয়া 2 চামুচ কৰ্ণফ্লোৰ দি ভালদৰে মিহলাই ল'ম। গাখীৰখিনি ৰুম টেম্পাৰেচাৰ হ'লে ভাল হয়। গৰম হৈ থাকিলে কৰ্ণফ্লোৰখিনি মিক্স কৰিবলৈ অসুবিধা হয়। এতিয়া এইখিনি অলপ অলপকৈ গাখীৰখিনি দি ভালদৰে মিহলাই থাকিব। একেবাৰতে গোটেইখিনি কৰ্ণফ্লোৰ গাখীৰখিনিত ঢালি নিদিব। কৰ্ণফ্লোৰৰ সলনি কাষ্টাৰ্ড পাউডাৰ 2 চামুচ দি দিব পাৰে। ডাঙৰ চামুচেৰে 6 চামুচ চেনি দিছো। চেনিখিনি আপোনালোকৰ পচন্দৰ অনুসৰি কম বেছি কৰি ল'ব। 2টা ইলাইচি দি লৈছো। গাখীৰখিনি ডাঠ হৈ আহিলে এতিয়া ইয়াত 1 কাপ মিল্ক পাউডাৰ দি দিব। মিল্ক পাউডাৰৰ সলনি কনডেন্স মিল্কো ব্যৱহাৰ কৰিব পাৰে। মিল্ক পাউডাৰৰ সলনি হোৱাইটনাৰৰ ব্যৱহাৰ নকৰিব। এতিয়া এইখিনি ডাঠ নোহোৱালৈকে মাজে মাজে লৰাই থাকিম।
মিহি মিহিকে কাটি থোৱা কাজু আৰু বাদামখিনি ইয়াতে দি দিছোঁ। এতিয়া এইখিনি ডাঠ নোহোৱালৈকে মাজে মাজে লৰাই থাকিম। মিল্ক কাষ্টাৰ্ডখিনি ডাঠ হৈ আহিছে। এতিয়া মই গেছটো অফ কৰি দিম। ইয়াতে গ্লাছৰ বহল বাউল এটা লৈছোঁ। প্ৰথম লেয়াৰটোৰ কাৰণে চেৱৈখিনি দি লৈছোঁ। চেৱৈ লেয়াৰটো প্ৰেছ কৰিবৰ কাৰণে সৰু গ্লাছ বা বাতি লৈ ল'ব পাৰে। মই এনেকুৱা এটা লৈছোঁ। এতিয়া এইটোৰে চেৱৈখিনি ভালদৰে হেঁচি দিম। ছেকেণ্ড লেয়াৰটোৰ কাৰণে কাষ্টাৰ্ডখিনি চেৱৈখিনিৰ ওপৰত ঢালি দিম। ভালদৰে এইখিনি চাৰিওফালে বহলাই ল'ব। কাষ্টাৰ্ডখিনিৰ ওপৰত আকৌ চেৱৈ লেয়াৰ এটা দি লৈছোঁ। এতিয়া চেৱৈ লেয়াৰটো লাহে লাহে হেঁচি দিব। আৰু এটা কাষ্টাৰ্ডৰ লেয়াৰ দি দিছোঁ। ভালদৰে এইখিনি চাৰিওফালে বহলাই ল'ব। কাষ্টাৰ্ডখিনিৰ ওপৰত চেৱৈখিনি এনেদৰে সজাই লৈছোঁ। এতিয়া ইয়াত কাটি থোৱা কাজু আৰু বাদামখিনিয়ে সজাই লৈছোঁ। আপুনি যিদৰে ভাল পায় সজাই ল'ব পাৰে। এতিয়া চেৱৈখিনি 2-3 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম। এইখিনি 2-3 ঘণ্টা ফ্ৰিজত থোৱা হৈ গৈছে। আপুনি বিচৰা ধৰণে এইখিনি কাটি লৈ ঠাণ্ডা হৈ থাকোঁতে ছাৰ্ভ কৰিব।